আহি, তোমাৰ দোকানলৈ নহলে দেৰি হ'ব, ভাত খাই লোৱাহি। অ' আইতা, গৈছো ৰবা। আইতা, তোমাক মই বাৰে বাৰে কৈ থাকো, তোমাৰ গা ভাল নাই, তুমি ইমানখিনি বস্তু বনাবলৈ কি দৰকাৰ? মই বনাম নহয় ভাতকেইটা, তুমি আজিৰ পৰা একো কামেই নকৰিবা, তুমি কেৱল ৰেষ্ট ল'বা। তয়ো চোন, গোটেই দিনটো লোকৰ দোকানতে থাকোঁতে যায়গৈ, দিনটো যে কিমান তোৰ কষ্ট হয়, সেইকাৰণে ভাতকেইটাকে ভালকৈ খাবি বুলিয়ে এনেকৈ বনাই দিছোঁ আৰু। হ'ব, আজিয়ে যি বনালা আৰু এনেকৈ বনাই নাথাকিবা, তুমি নিজৰ শৰীৰটোৰ কাৰণে চিন্তা কৰিবা, তোমাৰ গা ভাল নাই, ডক্টৰে তোমাক আৰাম কৰিবলৈ কৈছে কেৱল। হ'ব, এতিয়া তই ভাতকেইটা খা সোনকালে। ভিক্ষা দিয়ক, বহুত দিন ভাত নাই খোৱা, বহুত ভোক লাগিছে, কিবা এটা খাবলৈ দিয়ক, ভিক্ষা দিয়ক। ভিক্ষা দিয়ক, বহুত দিন একো খোৱা নাই, বহুত ভোক লাগিছে, ভিক্ষা দিয়ক, কিবা এটা খাবলৈ দিয়ক। আইতা, বাহিৰত কোনোবা আহিছে চাগে, আৰু বহুত দিন ভাত নাই খোৱা তেনেকে কৈ আছে। সেই মানুহজন বহুত ভোকত আছে চাগে, মই এটা কাম কৰোঁ, মই এই ভাতখিনিকে তেখেতকে দি দিওঁগৈ। তই ভাতখিনি খাই লচোন, আনৰ কাৰণে চিন্তা কৰিব নালাগে, তই সোনকালে ভাতখিনি খাই দোকানলৈ যা, নহলে দোকানৰ মালিকে গালি দিব তোক। নহয় আইতা, আমাৰ আছে কাৰণেহে আমি কাৰোবাক দিব পাৰিম, নাথাকিলে ক'তনো আমি দিব পাৰিম, সেইকাৰণে মই এই ভাতখিনিকে দি দিওঁগৈ, মই লাগিলে পিছতে কিবা এটা খাম আৰু। এই ছোৱালীজনীয়ে নিজৰ কাৰণে অকণো চিন্তা নকৰে, কেৱল আনৰ কাৰণেহে চিন্তা কৰে, আনৰ কাৰণে চিন্তা কৰিয়েই ভাল পায়। এই আলোক, আপোনাৰ কাৰণে মই ভাতকে লৈ আনিলোঁ, ভাতকেইটাকে আপুনি পেট ভৰা খাই লওক। তুমি যে মোক ভাত এমুঠি দিলা তাৰ কাৰণে বহুত ধন্যবাদ, তোমাক মোৰ পৰা কেনেধৰণৰ আশীৰ্বাদ লাগে তুমি মন খুলি ক'ব পাৰা মোক। মোক একো আশীৰ্বাদ নালাগে, আপুনি খালি ভাতকেইটা ভালকে খাওক, আৰু মোৰ লগত এই আইতাহে থাকে, গোটেই জীৱন যাতে আইতা ভালকে থাকে তাকে আশীৰ্বাদ কৰিব আৰু। হ'ব অ মাজনী, মই থাকিম থাকিম, ইমান সোনকালে মই নমৰোঁ, আৰু তই যা দোকানলৈ, নহলে দোকানৰ মালিকজনীয়ে তোক গালি দিব, যা তই। হে ভগৱান, মই ইমান দেৰি ইয়াত কি কৰি আছো, ইপিনে দোকানতো মই আজি দেৰিকৈ গৈ পাম, মই আজি গালি খালোৱেই আৰু বাইদেউৰ পৰা। এজনী মহাৰাণীয়ে এতিয়ালৈকে আহিবলৈ হোৱাই নাই, নিজৰ দোকান বুলি ভাবি পিনে একেবাৰে দেৰিকৈ আহিব, তাই যে এখন দোকানৰ কেৱল যে বস্তু দিয়াহে মানুহ সেইটো তাই নাজানেই। মই দোকানতে থাকিব লাগিব আৰু তাইক ঘৰ চলিবৰ কাৰণে পইচাও দিব লাগিব, ৰ আজি তাই আহিলে ঠিকছে গালি দিম। বাইদেউ, আজি অলপমান দেৰি হৈ গ'ল, বেয়া নাপাব আপুনি, এইখন তোৰ দোকান নহয়, তই ভাবি থাক তোৰ দোকান বুলি, সেইকাৰণে যেতিয়া মন যায় তেতিয়াই আহ দোকানলৈ, তই এই দোকানখনৰ কাম কৰা ছোৱালী, সেইকাৰণে সময়মতে আহিবি। এইখন আপোনাৰে দোকান, মইনো কিয় নিজৰ দোকান বুলি ভাবিম, আজি অলপমান ঘৰুৱা কাম এটাৰ কাৰণে দেৰি হৈ গ'ল, মই আপোনাক মাফ খুজিছোঁ, আজিৰ পৰা আৰু কেতিয়াও দেৰি নহয়। এতিয়া তই দোকানত থাক, মই ঘৰলৈ যাওঁ। চকলেট সৰু ল'ৰা ছোৱালীবোৰৰ কাৰণেই বনাইছে কোম্পানীবোৰে, সিহঁতিহে ভাল পাই খায়। অ' দাদা, খাবলৈ কিবা এটা দি যাওক, মোৰ ল'ৰাটো ভোকতে আছে দুদিন ধৰি। অ' বাইদেউ, খাবলৈ কিবা এটা দি যাওক, মোৰ ল'ৰাটো দুদিন ধৰি ভোকত আছে, কিবা এটা দি যাওক খাবৰ কাৰণে। যা যা, কাম কৰি খাব নোৱাৰ, পইচা খুজিছ, লাজ নালাগে, মই তোক দিব নোৱাৰো পইচা। ৰবি অহুন, আগলৈ যাওঁ বৈ, আগত গৈ কোনোবাই কিবা খাবলৈ বস্তু দিব পাৰে, বৈ আগলৈকে যাওঁ। ওমা ওমা, এখন দোকান হয়, ইয়াতে খোৱা বস্তু পাম চাগে, তুমি খোজাচোন খোজা। কি লাগিব আপোনাক?
কি হল আপোনালোকৰ কি চকলেট লাগে আপোনালোকে কওক তেতিয়াহে মই দিব পাৰিম ওবা ওবা আমাৰ ওচৰত পইচা নাই আৰু আমি দুদিন ধৰি একো খোৱা নাই বহুত ভোক লাগিছে তোমাৰ দোকানখন দেখি আমি ওচৰলৈ গুচি আহিলো কিবা খাব দিবা নেকি তুমি তোমালোক ভোকত আছা দুদিন ধৰি মোৰ ঘৰলৈ যোৱা হলে মই তোমালোকক খাবলৈ কিবা কিবি দিলো হলে কিন্তু এই দোকানখনো মোৰ নহয় ৰবা মই তোমাৰ কাৰণে কিবা এটা খাবলৈ দিম ৰবা তোমাক দিবলৈ মোৰ ওচৰত পইচাও নাই আৰু তোমালোকে মোৰ ঘৰলৈ যোৱা হলে তোমালোকক খাবলৈ কিবা দিলো হলে এতিয়া লোৱা এইটো মৰ্টনকে খোৱা বেলেগ কেতিয়াবা আহিলে মই তোমালোকক ভালকৈ পেট ভৰাই খুৱাম তুমি পাৰিলে আমাৰ ঘৰলৈ যাবাচোন তুমি আৰু মই বহুত খেলিম আৰু তোমাক বহুত খাবলৈ দিম হ'ব বা মই যাম বাৰু এতিয়া আমি যাওঁ দেই বাই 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 যোৱা বাই বাই অ' তই মানে দোকানত থাকি এইবোৰহে কৰি থাক কোনোবাই চকলেট বিচাৰিলে বিনামূলীয়াকৈ তই চকলেট দি দিয় এনেকৈ তই দোকানখন কি নিজৰ বুলি ভাবিছিলি নেকি মোক এৰি দিয় মই বহুত দুখ পাইছোঁ চুলিখিনিত এৰি দিয় মোক আজি মই দেখিলো কাৰণে আজি মই গম পালো মাজে সময় আমাৰ দোকানত বস্তু নাইকিয়া হৈ থাকে ভাবিছিলো সেইবোৰ বস্তু বিক্ৰী হৈ যায় বুলি কিন্তু আজি গম পালো তই সেইবোৰ বস্তু চুৰ কৰ তই চুৰণী হয় চুৰণী তই আজিৰ পৰা আমাৰ দোকানলৈ আহিব নালাগে কেতিয়াও আহিব নালাগে তই মই কেৱল সেই সৰু ল'ৰাটোক মৰ্টন এটাহে দিছিলো মই আপোনাৰ দোকানত একো বস্তু চুৰ কৰা নাই কেতিয়াও চুৰ কৰা নাই আপোনাৰ দোকানৰ বস্তু তই এতিয়া মোৰ চকুৰ পৰা আঁতৰ হ গুচি যা ইয়াৰ পৰা মাজনী আজি ইমান সোনকালে আহিলি তই অ' আইতা দোকানত দোকানৰ সৰু ল'ৰা এটা আহিছিলে মই মৰমতে চকলেট এটা দিলোঁ বাইদেউ দেখি পালে আৰু মোক সেইকাৰণে এতিয়া দোকানত আৰু কেতিয়াও আহিব নালাগে বুলি ক'লে মোক পঠিয়াই দিলে একেবাৰে মই এতিয়া কি কৰিম আৰু জানানে মোক চুৰ বুলিও কৈছে মই একো বস্তু চুৰে কৰা নাই মোক কিয় চুৰ বুলি ক'লে ই কি কথা কৈছ তই তোক চুৰ বুলি ভাবিলে মোৰ বুকুখনে বিষাই গ'লগৈ উশাহ ল'ব পৰা নাই আইতা তোমাৰ কি হৈছে তুমি এনেকে পৰি গ'লা যে আইতা তুমি উঠাছ উঠা মোৰ আইতা বাবু কি হৈছে চাই দিয়কচোন চাই দিয়ক তোমাৰ আইতাৰ কি হৈছে আইতা মোৰ ঘোঁৰা পৰি গ'ল এতিয়া একো কথা কোৱা নাই চাই দিয়কচোন কি হৈছে ৰবা চিন্তা নকৰিবা মই চাই দিছো তোমাৰ আইতাৰ হাৰ্ট এটেক আহিছে এতিয়া অপাৰেচন কৰিব লাগিব অপাৰেচন নকৰিলে আইতাৰ বিপদ আছে কি অপাৰেচন কৰিব লাগিব আইতাৰ অ অপাৰেচন কৰিব লাগিব যিমান সোনকালে কৰিব পাৰা আইতাৰ কাৰণে ভাল হ'ব অপাৰেচন কৰিব কাৰণে কিমান পইচা লাগিব ন 1,00,000 টকা লাগিব আইতাৰ বাহিৰে মোৰ আৰু কোনো নাই আপুনি আপুনি অপাৰেচনটো আৰম্ভ কৰক মই পইচা যেনে তেনে হলেও গোটাই মেলি লৈ আনিম 1,00,000 টকা ইমানখিনি পইচা মই কেনেকৈ ক'ৰ পৰা গোটাই দিম একো ভাবিয়ে পোৱা নাই মোক দোকানৰ পৰাও উলিয়াই দিলে মই এটা কাম কৰোঁ দোকানৰ বাইদেউগৰাকী ভৰিত ধৰি মাফ খুজিম মই আৰু কাকো এনেকৈ মৰ্ত নিদিওঁ বুলি তেতিয়া হয়তো বাইদেৱে মোক পইচা দিব পাৰে আৰু তেতিয়া সেইখিনি পইচা লৈ পিনে মই আইতাক ভালকৈ অপাৰেচন কৰিবৰ কাৰণে পইচা দিব পাৰিম ডক্টৰজনক মোৰ দোকানত থাকি মোৰ দোকানৰ বস্তুৱে বিনামূলীয়াকৈ বিক্ৰী কৰিবলৈ আহে আজি দেখিলো বুলিহে এনেকৈ যে কিমান দিন কৰি আছিলে এজনী লাজ নাইকিয়াজনী ইমান গালি পাৰিলো তথাপিতো আকৌ আহিছে এজনী মোক আপুনি ভুল বুজি আছে বাইদেউ মই আপোনাৰ দোকানৰ বস্তু একো চুৰ কৰা নাই কেৱল সেই সৰু ল'ৰাটোকে এটা মৰ্টন দিছিলো আৰু বাইদেউ মোক মাফ কৰি দিয়ক এনেকুৱা আৰু মই দ্বিতীয়বাৰ কেতিয়াও নকৰোঁ মোৰ আইতাৰ ভাগৰ গা ভাল নাই মেডিকেলত আছে অপাৰেচন কৰিব লাগিব বোলে বহুত পইচা লাগিব আপুনি মোক অকণমান সহায় কৰক বাইদেউ আপোনাৰ দোকানত মই বহুত বছৰ ধৰি কাম কৰি থাকিলোঁ আপুনি অকণমান সহায় কৰক মই তোক একো সহায় কৰিব নোৱাৰোঁ তই গুচি যা তই মোৰ চকু আগৰ পৰা আঁতৰি যা আইতাৰ বাহিৰে মোৰ কোনো নাই এতিয়া আইতাও মেডিকেলত পৰি আছে ইমানবোৰ পইচা মই ক'ৰ পৰা কেনেকৈ যোগান ধৰোঁ একো ভাবিয়ে পোৱা নাই এই গছজোপা কোনোবাই কাটি দিলে সেইকাৰণে এনেকৈ পানীত উপঙি উপঙি আহি আছে আৰু গছজোপাত কিছুমান চকলেটো লাগি আছেচোন মই এই গছজোপাক বচাব লাগিব গ
গছজোপাত চকলেটো লাগি আছে আৰু গছজোপাৰ পানী পিয়াহো লাগিছে চাগে। মই গছজোপাৰ পানী অকণমানকে দি দিওঁ। এইজোপা গছ যেন চকলেট লগা গছ আৰু এই গছজোপা নদীত যে এনেকে উপঙি আহিছিলে। মোৰ গছজোপা হৈছে এজোপা চকলেট গছ আৰু তুমি এই গছজোপাত যিমানে পানী দিবা সিমানে এই গছজোপাই তোমাক চকলেট দিব। তুমি এই চকলেটবোৰ খাব পাৰিবা লগতে এই চকলেটবোৰ বিক্ৰী কৰিব পাৰিবা। পানী দিলে গছজোপাই কি চকলেট দিব পাৰে? অঁ, তুমি এই গছজোপাত যিমানে পানী দিবা সিমানে এই গছজোপাই তোমাক চকলেট ভৰাই ভৰাই দিব। তুমি এই চকলেটবোৰ বিক্ৰী কৰিব পাৰিবা লগতে তুমি এই চকলেটবোৰ খাব পাৰিবা। মোৰ আইতা ভাগৰ গা ভাল নাই, আইতা মেডিকেলত আছে। মই এই চকলেটখিনি বজাৰত বিকিব পাৰিমনে? এই চকলেটখিনি বিকিলে মই পইচা পাম আৰু আইতাক মই চিকিৎসা কৰাব পাৰিম। পাৰিবা, তুমি এই চকলেটখিনি লৈ বজাৰত বিকি যিখিনি পইচা পোৱা সেইখিনি আইতাক চিকিৎসা কৰাব পাৰিবা। আপোনাক বহুত বহুত ধন্যবাদ। চকলেট লৈ যাওক চকলেট, কম দামতে মই বিকি আছো, চকলেট লৈ যাওক। চকলেট গোটেইখিনি বিক্ৰী হৈ গ'ল আৰু এতিয়া এই চকলেট বিক্ৰী কৰা পইচাকেইটাই আইতাৰ চিকিৎসা কৰা সেই ডক্টৰজনকে মই দিব পাৰিম। এই দোকানখনৰ পৰা যে একো বস্তুৱে নিকিনো, চকলেটবোৰ ইমান দাম। আগত বা এজনীয়ে চকলেট বিকি আছে আৰু কম দামতে বিকি আছে, তাইৰ পৰাই ল'মগৈ। মোৰ দোকানতকৈ এটকীয়া বস্তু নাথাকে নহয় মোৰ দোকানৰ পৰা কিনিবৰ কাৰণে। আৰু মোৰ দোকান কি ফুটপাথৰ কম দামী দোকান নেকি? এইবোৰ চকলেট কেইটকা হয়? এইখিনি চকলেট 100 টকা হয়। আপুনি ইমান দাম কৰিছে চকলেটৰ দাম। আগত ছোৱালী এজনীয়ে চকলেট বিকি আছে আৰু তাই কম দামতে বিকি আছে, আপোনাৰ চকলেট নালাগে দেই। কোনেনো ইমান কম দামৰ চকলেট বিকি আছেনো, চাওঁ গৈচোন। চকলেট লৈ যাওক চকলেট, কম দামতে বিকি আছো, চকলেট লৈ যাওক। এইজনীয়ে ইমানখিনি চকলেট ক'ৰ পৰা পালে? আৰু এই চকলেটবোৰতো মোৰ দোকানৰ নহয়, এইবোৰচোন বহুত দামী দামী চকলেট। কিন্তু এইজনীয়ে ইমান কম দামতে কিয় বিকি আছে? কিবা তাতো ৰহস্য আছে। আজি মই এজনী পিছাল কৰিম, তেতিয়াহে গম পাম। অঁ চকলেট দেৱতা, তোমাক বহুত বহুত ধন্যবাদ। তোমাৰ গছত লগা চকলেটবোৰ বহুত দামী দামী আৰু মানুহে খায়ো ভাল পাইছে। মই তোমাৰ চকলেট বিক্ৰী কৰি বহুত পইচা পাইছোঁ, সেইখিনি পইচা আইতা মেডিকেলতে খৰচ কৰিব লাগিব। তোমাক বহুত ধন্যবাদ। তুমি মোৰ পৰা যিমান চকলেট লাগে লৈ যাব পাৰা, কেৱল মোৰ গছজোপাত তুমি পানী দিবা সদায়। অ' তই মানে চকলেট এই গছজোপাৰ পৰাহে লৈ যাওঁ? আজিৰ পৰা এই গছজোপাৰ চকলেট মই লৈ যাম, তোক মই এই নদীখনতে মাৰি পেলাম। দুখ পাইছো, মই এৰি দিয়ক চুলিত, এৰি দিয়ক, মই দুখ পাইছো। তাইৰ চুলিখিনি এৰি দে তই। আইঅ আইঅ, দুখ পাইছো দুখ পাইছো। অ' মা, হে ভগৱান, ক'ত মাৰ খাবলৈ আহিলো মই। আৰু নামাৰিব, আৰু নামাৰিব, বহুত দুখ পাইছো। নালাগে নালাগে মোক এই গছৰ চকলেট, এটাও নালাগে, এটাও নালাগে মোক। মই যাওঁ, মই যাওঁ। তুমি মোক ৰক্ষা কৰাৰ বাবে ধন্যবাদ। আৰু মোৰো ইয়াত থকা বহুত দেৰি হৈ গ'ল, আজি আইতাক লৈ আনিম নহয় মেডিকেলৰ পৰা, সেইকাৰণে মই যাওঁ। তোমাক আকৌ অহাকালিলৈ লগ পাই আছো। আইতা, তুমি এতিয়া গাটো ভাল পাইছানে আগতকৈ? পাইছো মাজনী, ভাল পাইছো। তই ইমানখিনি পইচা ক'ত পালি হয় মোক মেডিকেলত দিব কাৰণে? এইবোৰ বহুত কথা আইতা, তোমাক কেতিয়াবা সময় পালে গোটেইখিনি ধুনীয়াকৈ তোমাক বুজাই দিম।